স্বাগতম জানাইছো এনিউজ নর্থইষ্টলৈ আৰু এই মুহূৰ্তত এটা বিগ ব্রেকিং নিউজ আপোনালোকৰ বাবে লৈ আহিছো ৰাজ্যত এটা দেখিবলৈ পোৱা গৈছে ইটোৰ পিছত কিটো জঘন্য ঘটনা সংঘটিত হৈছে এটা দেখিবলৈ পোৱা গৈছে যে জি সকল কিশোৰী বা জি সকল নাবালিকা কেতিয়া ধৰ্ষণ কৰি হত্যা কৰাৰ দৰে অভিযোগ উত্থাপন হৈছে আৰু ইতিমধ্যে সংবাদ মাধ্যমত চৰ্চা হৈ আছে বিগত 2-3টা দিন ধৰি আপোনালোকে নিশ্চয় প্ৰত্যক্ষ কৰিছিলে যে ইউপিত এগৰাকী নাবালিকাক ধৰ্ষণ কৰি হত্যা কৰা হৈছে আৰু দেখিবলৈ পোৱা গৈছিলে যে আৰক্ষী প্ৰশাসনে ঘৰৰ যিসকল লোক আছিলে যিসকল পৰিয়ালৰ লোক আছিলে সেই পৰিয়ালৰ লোকসকলক মৃতদেহ চাবলৈ নিদিয়াকৈ জ্বলাই দিছিলে তাৰপিছতেই সমগ্ৰ ৰাজ্য এতিয়া উত্তপ্ত হৈ পৰিছিলে ইউপি চহৰ ইতিমধ্যে উত্তপ্ত হৈ পৰিছিল তাৰ সমান্তৰালকৈ এতিয়া এইখন অসমতেই সংঘটিত হৈছে তেনে ঘটনা এইখন অসমৰ লখিমপুৰৰ নাৰায়ণপুৰত সংঘটিত হৈছে এক লোমহৰ্ষক হত্যাকাণ্ডৰ ঘটনা আৰু দিনাৰাম ফুকন নামৰ এজন ব্যক্তিয়ে অৰ্থাৎ সেইখন ঘৰৰেই বৰজনাকে নিজৰ ভাই ভনীক হত্যা কৰিছে আৰু নিজৰ ভতিজাকক হত্যা কৰিছে বিগত বছৰ বছৰ ধৰি তেওঁলোকে যৌন নিৰ্যাতন চলাই আহিছিলে নিজৰ ভাই ভনী আৰু ভতিজাকৰ ওপৰত আৰু কালি নিশা দিনাৰাম ফুকন নামৰ এই ব্যক্তিজনেই হত্যা কৰিছে নিজৰ ভাই ভনী আৰু ভতিজাকক আমি সেই খবৰটো ইতিমধ্যে জনাই আছো ইনিউজ নৰ্থ ইষ্টৰ দৰ্শকসকলক আৰু নিশাৰ ভাগতেই শোৱনি কোঠাত যেতিয়া দুটাকৈ মৃতদেহ উদ্ধাৰ হৈছিলে সেই সময়তেই আৰক্ষী প্ৰশাসনৰ লোক আহি উপস্থিত হৈছিলগৈ সেইখন ঘৰত কিন্তু তাৰ পিছতো অভিযোগ উত্থাপন হৈছে স্থানীয় লোকে এতিয়া অভিযোগ উত্থাপন কৰিছে যে সেই কাল্পিতজনৰ লগত এতিয়া মেনেজ হৈছে সেই স্থানীয় আৰক্ষী প্ৰশাসন আমি জনাইছোঁ সেই খবৰটো ইতিমধ্যে ই নিউজ নৰ্থ ইষ্টৰ দৰ্শকসকলক আমি সেই খবৰটো জনাই আছোঁ নিজৰ ভাই বোৱাৰী আৰু ভতিজাকক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰিছে আৰু নাৰায়ণপুৰৰ লখিমপুৰ নাৰায়ণপুৰত এই লোমহৰ্ষক হত্যাকাণ্ড সংঘটিত হৈছে আৰু লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ আৰক্ষী থানাৰ অন্তৰ্গত মেৰমুখ শিলিখাগুৰিত আজি সংঘটিত হৈছে এই লোমহৰ্ষক হত্যাকাণ্ড আৰু দিনাৰাম ফুকন নামৰ 60 বছৰীয়া বৰজনাকে হত্যা কৰিছে বোৱাৰী আৰু ভতিজাকক আৰু স্থানীয় ৰাইজে ইতিমধ্যে অভিযোগ উত্থাপন কৰিছে যে সেই 60 বছৰীয়া যিজন ব্যক্তি দিনাৰাম ফুকন নামৰ যিজন ব্যক্তি সেইজন আছিলে প্ৰাক্তন সেনা বিষয়া আৰু বৰ্তমান নাৰায়ণপুৰ ষ্টেট বেংকৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী আছিলে আৰু সেইজন কুলংগাৰে এতিয়া নিজৰ ভাই ভনী আৰু ভতিজাকক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিবলৈ চেষ্টা কৰিছে আমি সেই খবৰটো ইতিমধ্যে জনাই আছোঁ যে লখিমপুৰৰ নাৰায়ণপুৰ আৰক্ষী থানাৰ অন্তৰ্গত মেৰমুখী লিখাগুৰিত সংঘটিত হৈছে জঘন্য লোমহৰ্ষক ঘটনা আৰু দিনাৰাম ফুকন নামৰ 60 বছৰীয়া বৰজনাকে হত্যা কৰিছে বোৱাৰী আৰু ভতিজাকক আৰু স্থানীয় ৰাইজে অভিযোগ উত্থাপন কৰিছে প্ৰাক্তন সেনা বিষয়া আছিলে এইজন দিনাৰাম ফুকন আৰু নাৰায়ণপুৰৰ ষ্টেট বেংকৰ চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰী আছিল দিনাৰাম ফুকন আৰু কুলংগাৰটোৱে নিজৰ ভতিজা নিজৰ ভতিজী আৰু তেওঁৰ ভাই বোৱাৰীক হত্যা কৰিছে আৰু ডিঙিত ৰছী লগাই আত্মহত্যাৰ অপচেষ্টাৰ ৰূপ দিবলৈ চেষ্টা কৰিছে আমি এই খবৰটো জনাই আছোঁ আৰু মাতৃকন্যাৰ ৰহস্যজনক মৃত্যুক কেন্দ্ৰ কৰি এতিয়া নাৰায়ণপুৰৰ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু হত্যাকাণ্ডৰ দাবী শ শ লোক ইতিমধ্যে ওলাই আহিছে আৰু হোৱা পাতিতে এতিয়া কন্যাৰ মৃতদেহ পৰি থকা অৱস্থাত দেখিবলৈ পোৱা গৈছে আৰু বিপৰীতে মাতৃৰ মৃতদেহ মাটিত ঢলি পৰি আৰু মাতৃৰ নাম হৈছে মঞ্জু ফুকন আৰু বয়স হৈছে 48 বছৰ আৰু কন্যাৰ বয়স হৈছে 12 বছৰ এটা নিৰ্লজ্জ ঘটনা যে এজন বৰজনাকে নিজৰ ভতিজী 12 বছৰীয়া ভতিজীজনক কেনেদৰে যৌন নিৰ্যাতন চলাই হত্যা কৰিব পাৰিছে এইখন অসমতে সেইটো কিন্তু এটা ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে আপোনালোকে নিশ্চয় শুনি আহিছে বহু সময়ত অভিযোগ উত্থাপন হৈ থাকে যে নিজৰ সন্তান বা নিজৰ যিসকল সম্পৰ্কীয় লোক বা অন্যান্য যিসকল কিশোৰী নাবালিকা আছে 14 বছৰ বা 6 বছৰ আনকি 2-3 মাহৰ পৰ্যন্ত কিশোৰী বা শিশুক যৌন নিৰ্যাতন চলাই হত্যা কৰিছে কিন্তু সেই মুহূৰ্ততে এইখন অসমতে সংঘটিত হৈছে যে 12 বছৰীয়া এগৰাকী নাবালিকাক নিজৰ বৰজনাকে নিজৰ আচলতে বৰতাকে হত্যা কৰিছে বা যৌন নিৰ্যাতন চলাই হত্যা কৰিছে ইয়াতকৈ আৰু লজ্জাজনক কি হ'ব পাৰে এইখন অসমতে আৰু তাৰ সমান্তৰালটো আমি দেখিবলৈ পাইছিলোঁ যে নিজৰ ভাই বোৱাৰীক বৰজনাকে বছৰ বছৰ ধৰি যৌন নিৰ্যাতন চলাই আছিল তাৰপিছতেই যৌন নিৰ্যাতন চলোৱাৰ পিছত এতিয়া আত্মহত্যা কৰিছে বা তেওঁলোকক হত্যা কৰা হৈছে বৰজনাকে হত্যা কৰিছে আৰু এই মুহূৰ্তত আমাৰ হাতত সেই স্থানীয় লোকৰ মন্তব্য আছে এই মুহূৰ্তত আমি শুনাই লৈছোঁ ভাগত অহা নাই তাই এতিয়া মৰা বেলেগ কোনো কাৰণ নাই মুঠতে পেৰ ইয়াৰ ওপৰত দুখী দিনাৰাম ফুকন
কুকুবারে রাতি তাই মানে রাতি শুকুবাৰ দিনাখন রাতি তার ছোৱালীক মানে আমার ছোৱালীক কৈছে বড় আপোনালোকৰ ঘৰলৈ ফোন কৰিছো ঘৰক তাৰপিছত মোক এনেকে দিনাৰাম ফুকনে মানে কি কৰিছে মানুহ লগাইছে তেওঁ মোক ৰেপ কৰিবলৈ আহে আৰু ছোৱালীজনীক আঁতৰি যাবলৈ কয় মই এটা কি কওঁ সেইকাৰণে দৌৰ মাৰি ছোৱালীয়ে মই পলাইছো ওচৰৰ মানুহ আপনাদের নিশ্চয় প্রত্যক্ষ করেছে এই ভিজুয়াল সময় এটা আমি আপনাদের দেখাইছো এই সময় ভিজুয়াল যে কেনেদরে উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছে নারায়ণপুর কেনেদরে উত্তপ্ত পরিস্থিতি সৃষ্টি হয়েছে ওলাই আছে গাঁওবাসী হাজার হাজার লোক আহি এটা মৃতদেহর কাছে এটা অবস্থান করেছে সেই সকল লোকে অভিযোগ উত্থাপন হয়েছে যেতালেকে জিলা উপায়ুক্ত আহি নাপায় বা আরক্ষী অধীক্ষক যেতালেকে উপস্থিত নহয় তেতিয়ালৈকে কিন্তু মৃতদেহ ইয়াৰ পৰা ওলাই যাবলৈ দিয়া নহ'ব তেওঁলোকে তেনেদৰে অভিযোগ উত্থাপন কৰিছে যিহেতু এটা লজ্জাজনক ঘটনা সংঘটিত হৈছে এইখন অসমতেই যিহেতু বৰজনাকে নিজৰ ভাই বোৱাৰী আৰু বাৰ বছৰীয়া ভতিজীক যৌন নিৰ্যাতন চলাই আত্মহত্যাৰ অপচেষ্টাৰ ৰূপ দিবলৈ চেষ্টা কৰিছে বৰজনাকে আৰু এইজন দিনাৰাম ফুকনে হত্যা কৰিছে দুয়োগৰাকীকে এই মুহূৰ্তত আমাৰ হাতত এক অভিযোগ আহি পৰিছে যে স্থানীয় আৰক্ষী প্ৰশাসনৰ সৈতে দিনাৰাম ফুকন মেনেজাৰ আৰু দিনাৰাম ফুকনৰ সৈতে যিসকল আৰক্ষী প্ৰশাসন আছে সেইসকল মেনেজ হৈছে আৰু তাৰ বাবে এটা উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে লক্ষীমপুৰৰ নাৰায়ণপুৰত আমি এইসমূহ ভিজুৱেল আপোনালোকক দেখুৱাইছোঁ যে এইসমূহ ভিজুৱেল দেখাৰ পিছত হয়তো আপোনালোকেও নিজৰ ওপৰতে প্ৰশ্ন উত্থাপন কৰিব হয়তো আপোনালোকৰ নিজৰ পৰিয়ালৰ ওপৰতো আপোনালোকৰ বিশ্বাস হেৰাই যাব যিহেতু মই পুনৰবাৰ কৈছোঁ যে এগৰাকী 60 বছৰীয়া বৃদ্ধাই নিজৰ 12 বছৰীয়া ভতিজীক যৌন নিৰ্যাতন চলাই হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে কিন্তু আৰক্ষী প্ৰশাসনে এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হোৱা নাই দিনাৰাম ফুকনক আৰু এই মুহূৰ্তত আমাৰ হাতত পৰিয়ালৰ ভাষ্য আছে আমি সেই ভাষ্য শুনাই দিছোঁ কৈছিলোঁ হয় মই ইয়ালৈ আহোঁতে এপাদকত সোমাই এপাদক লৈ গৈছিলোঁ এপাদক চাৰিদিন ভাত খোৱা নাই সেইটো কাৰণে মই নি পেলাই এপাদক গা চা ধুৱাই আমাৰ ঘৰলৈ লৈ গ'লোঁ ভাত খাবলৈ এপাদক ভাত আমাৰ ঘৰৰ পৰা সন্ধিয়া আহিছে ভাত নাখালে আকৌ মই গধূলি সময়ত নিবলৈ আহিছোঁ তেতিয়াও নগ'লোঁ তাৰপিছত আমাৰ মোবাইলটো লৈ হেৰি এপাদকহঁতৰ মাকৰ ঘৰলৈ ফোন কৰাটো হয় আৰু কিন্তু সেই মই তেতিয়া সেই এপাদক বয়সক কৈছোঁ এপাদক এইকেইদিন চাৰিদিন ভাত খোৱা নাই আপোনালোকে পাৰিলে মানে দুদিনমান ৰখাবলৈ লৈ যাওক সেই বুলিয়ে কৈছোঁ কোনোবাই কাৰোবাৰ নাম চাম একো নাই কোৱা আমাৰ খুৰীদৰ লগত এইবোৰ হোৱা চাৰিদিন আছে 3 দিন থাকিলে হেনো তাৰ আগৰ পৰা আমাৰ ঘৰত এপাতৰ দুদিন 3 দিনৰ আগে গৈয়ে থাকে আমাৰ ঘৰত থাকিবলৈ কোনোবাই অশান্তি কৰা বুলি কৈছে নেকি মোক সেয়া বিষয়লৈ একো নাই কোৱা মানে কিবা এটা কাৰণতে আপোনালোকৰ ঘৰত থাকেগৈ ন কাৰণ বুলি নহয় আগৰ পৰা আমাৰ ঘৰত থাকেগৈ এতিয়া যোনদিনাখনি এপাদৰে ভয় খাই পেলাই খুৰীদৰ ঘৰত থাকিছিলে এই 2টামান মানে 11টামান বজাত গৈছে আৰু বুলি কৈছে সেই তেতিয়া মই নাই গম আপুনি কিবা জানে যদি স্পষ্ট কৈ দিয়ক একোৱে নাজানো এপাদৰে কৈছে বকি গৈ থাকে বুলি সেইটো কাৰণে মই ভয় খাই আহিছোঁ ফোন কৰিছে শুব নিদিয়ে বেলেগত থৈছোঁ তাৰপৰা কালি শুনিছোঁ 2টা মাদা হৈ আছে মাৰি পেলালে ৰাতিপুৱা সদায় ৰাতি ৰাতি মদ খাই চিঞৰি পেলাইহে সি কেলৈ ওলাই নাহি মাৰিছে কাৰণে ভিতৰত শুই আছে ৰাজ্যত এনে বহু ঘটনা সংঘটিত হৈ আছে আৰু আমি তেনে বহু ঘটনা আপোনালোকৰ দৃষ্টিগোচৰ কৰিবলৈ চেষ্টা কৰিম কিন্তু প্ৰতিটো খবৰৰ বাবে আপুনি চাই থাকিব ই নিউজ নৰ্থ ইষ্ট।